Hello, সকলোকে স্বাগতম জানাইছো আমাৰ চেনেলৰ অন্য এটা ভিডিঅলৈ আজি লৈ আহিছো মই ADRE গ্ৰেড 4ৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আখা কৰিছো ভিডিঅটোৰ পৰা আপোনালোক সকলোৱে উপকৃত হ'ব আৰু জি হবলে ইতেলকে মোৰ ক্ৰেক ADRE চেনেলটো সাবস্ক্রাইব কৰি লোৱা নাই প্লিজ সকলোৱে সাবস্ক্রাইব কৰি ল'ব এটা পলম নকৰাক বলক ভিডিঅটো লৈ আগবাঢ়ো প্ৰথম প্ৰশ্নটো আহোম সকলে কোনটো পথেদি অসম প্ৰৱেশ কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপচন বি পাটকাই গিৰিপথ মনত ৰাখিবা 1228 খ্ৰীষ্টাব্দত আহোমসকলে প্ৰথমে অসমত প্ৰৱেশ কৰিছিল পৰৱৰ্তী প্ৰশ্ন কোনখন নদীক ভাৰতৰ ৰাষ্ট্ৰ নদী হিচাপে ঘোষণা কৰা হৈছে শুদ্ধ উত্তৰটো হৈছে অপচন চি গংগা মনত ৰাখিবা জলপ্ৰৱাহৰ ক্ষমতা অনুযায়ী গংগা বিশ্বৰ প্ৰথম 20খন নদীৰ এখন পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ সবাতোকৈ সৰু ৰাজ্যখনৰ নাম কি শুদ্ধ উত্তৰটো হৈছে অপচন এ গোৱা মনত ৰাখিবা ভাৰতৰ সবাতোকৈ সৰু ৰাজ্যখনৰ নাম হৈছে গোৱা পৰৱৰ্তী প্ৰশ্ন 2022 চনৰ 15 মে'ত কোনখন দেশে প্ৰথমবাৰৰ বাবে থমাছ কাপৰ খিতাপ দখল কৰিছে শুদ্ধ উত্তৰটো হৈছে অপচন বি ভাৰত 2022 চনৰ 15 মে'ত ভাৰতে প্ৰথমবাৰৰ বাবে থমাছ কাপৰ খিতাপ দখল কৰিছে পৰৱৰ্তী প্ৰশ্ন তলৰসকলৰ ভিতৰত স্বাধীনতা আন্দোলনৰ সময়ত অসমৰ স্বৰাজ পাৰ্টিৰ সভাপতি কোন আছিল শুদ্ধ উত্তৰটো হৈছে অপচন এ তৰুণ ৰাম ফুকন পৰৱৰ্তী প্ৰশ্ন তলৰ কোনটো ভিটামিন লিভাৰত জমা হয় শুদ্ধ উত্তৰটো হৈছে অপচন এ ভিটামিন এ ভিটামিন এ লিভাৰত জমা হয় পৰৱৰ্তী প্ৰশ্ন প্ৰথম অসমীয়া ছবি জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপচন বি 1935 চনত মনত ৰাখিবা প্ৰথম অসমীয়া ছবি জয়মতী 1935 চনত মুক্তি লাভ কৰিছিল পৰৱৰ্তী প্ৰশ্ন কাৰ দ্বাৰা গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি প্ৰদান কৰা হৈছিল শুদ্ধ উত্তৰটো হৈছে অপচন চি জয়ৰাম দাস দৌলতৰাম পৰৱৰ্তী প্ৰশ্ন বায়ু প্ৰতিৰক্ষা ব্যৱস্থাত কোনখন দেশত লৌহ গুম্বজ ব্যৱস্থা আছে শুদ্ধ উত্তৰটো হৈছে অপচন চি ইজৰাইল পৰৱৰ্তী প্ৰশ্ন ভাৰত ত্যাগ আন্দোলনৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিল শুদ্ধ উত্তৰটো হৈছে অপচন এ লৰ্ড লিনলিথগন পৰৱৰ্তী প্ৰশ্ন ৰাজস্থানত 1800 শতিকাত নিৰ্মিত জ্যোতিৰ্বিজ্ঞান মানৱ নিৰীক্ষণ কেন্দ্ৰটোৰ নাম কি শুদ্ধ উত্তৰটো হৈছে অপচন চি যন্তৰ মন্তৰ পৰৱৰ্তী প্ৰশ্ন কথাকালি কোন ৰাজ্যৰ লোকনৃত্য শুদ্ধ উত্তৰটো হৈছে অপচন চি কেৰেলা মনত ৰাখিবা কথাকলি কেৰেলাৰ লোকনৃত্য পৰৱৰ্তী প্ৰশ্ন অসমত আহোমসকলে কিমান বছৰ শাসন কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপচন চি 600 বছৰ অসমত আহোমসকলে 600 বছৰ কাল শাসন কৰিছিল পৰৱৰ্তী প্ৰশ্ন অসমৰ সিংহ বুলি কাক কোৱা হয় তলৰ অপচনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ ৰাধা গোবিন্দ বৰুৱা ৰাধা গোবিন্দ বৰুৱাক অসমৰ সিংহ পুৰুষ বুলি কোৱা হয় পৰৱৰ্তী প্ৰশ্ন অসম চুক্তি স্বাক্ষৰিত হোৱাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি ৰাজীৱ গান্ধী পৰৱৰ্তী প্ৰশ্ন কোনজন খেলুৱৈক ৰাৱালপিণ্ডি এক্সপ্ৰেছ বুলি কোৱা হয় তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি শৈয়ব আখতাৰ পৰৱৰ্তী প্ৰশ্ন অসমৰ ওপৰত বাৰ্মিজে প্ৰথম আক্ৰমণ কিমান চনত কৰিছিল তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি 1817 চনত পৰৱৰ্তী প্ৰশ্ন পানীদিহিং চৰাই অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি শিৱসাগৰ জিলাত পৰৱৰ্তী প্ৰশ্ন অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন আছিল তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি নলিনীবালা দেৱী
অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি নলিনী বলা দেৱী আছিল? পৰৱৰ্তী প্ৰশ্ন, ৰসৰাজ নামেৰে কাক জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাদেৱক ৰসৰাজ নামেৰে জনা যায়। পৰৱৰ্তী প্ৰশ্ন, অসমত কিমানটা তেল শোধনাগাৰ আছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 4। অসমত তেল শোধনাগাৰ 4টা আছে। পৰৱৰ্তী প্ৰশ্ন, বৰদলৈ ট্ৰফি কোনবিধ খেলৰ লগত জড়িত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ফুটবল। মনত ৰাখিবা, বৰদলৈ ট্ৰফি ফুটবল খেলৰ লগত জড়িত। পৰৱৰ্তী প্ৰশ্ন, নামদাফা বন্যপ্ৰাণী অভয়াৰণ্য কোনখন ৰাজ্যত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অৰুণাচল প্ৰদেশ। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰাচীনতম শাসকগৰাকী কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মহীৰংগা দানৱ। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কোনখন বনাঞ্চলত বন্য ঘোঁৰাৰ দেখিবলৈ পোৱা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত বন্য ঘোঁৰা দেখিবলৈ পোৱা যায়। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কোনখন ঠাইত ত্ৰিমূৰ্তি উদ্যান অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, তেজপুৰ। লগতে মনত ৰাখিবা, উদ্যানখন তিনিগৰাকী অসমীয়া নামেৰে নামাংকিত। সেইকেইজন হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ আগৰৱালা আৰু ফণী শৰ্মা। পৰৱৰ্তী প্ৰশ্ন, অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া মহিলা খেলুৱৈগৰাকী কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, লাভলীনা বৰগোহাঁই। পৰৱৰ্তী প্ৰশ্ন, ব্ৰহ্মপুত্ৰ নদীৰ বৃহত্তম উপনৈৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, সোৱণশিৰি। মনত ৰাখিবা, ব্ৰহ্মপুত্ৰ নদীৰ বৃহত্তম উপনৈটোৰ নাম হৈছে সোৱণশিৰি। পৰৱৰ্তী প্ৰশ্ন, ক্ৰিকেট খেলৰ জন্মস্থান ক'ত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ইংলেণ্ড। পৰৱৰ্তী প্ৰশ্ন, অসমত প্ৰথম খাৰুৱা তেলৰ সন্ধান কেতিয়া পাইছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1867 চনত। পৰৱৰ্তী প্ৰশ্ন, কাৰ জন্মদিনত অসমত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ভোগেশ্বৰ বৰুৱাৰ জন্মদিনত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। ৰাম দেৱানে অসমৰ প্ৰথমখন চাহ বাগিচা ক'ত প্ৰতিষ্ঠা কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, যোৰহাটত। 1853 চনত অসমত দুখন চাহ বাগিচা স্থাপন কৰিছিল মণিৰাম দেৱানে। প্ৰথমখন হৈছে চিনামৰা চাহ বাগিচা আৰু দ্বিতীয়খন হৈছে চেলেং চাহ বাগিচা। অসমৰ প্ৰথমখন চাহ বাগিচা হৈছে চাবুৱা চাহ বাগিচা। আনহাতে অসমৰ প্ৰথমজন চাহ খেতিয়ক হৈছে মণিৰাম দেৱান। পৰৱৰ্তী প্ৰশ্ন, প্ৰথমে ভাৰতত জাতীয় পৰিকল্পনা সমিতি কেতিয়া গঠন কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1938 চনত। পৰৱৰ্তী প্ৰশ্ন, ব্ৰহ্মপুত্ৰ নৈৰ গতিৰ প্ৰৱণতা কোন দিশে? ইয়াৰ উত্তৰটো মই কৈ নিদিওঁ, ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্টত জনাব। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম বিশ্বকাপ ক্ৰিকেট খেল ক'ত আৰু কেতিয়া হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ইংলেণ্ডত 1975 চনত। মনত ৰাখিবা, প্ৰথম বিশ্বকাপ ক্ৰিকেট খেল ইংলেণ্ডত 1975 চনত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, কিমান চনত কলকাতাৰ পৰা ব্ৰহ্মপুত্ৰেদি ব্ৰহ্মপুত্ৰ সমতললৈ জাহাজ চলাচল আৰম্ভ হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1849 চনত। পৰৱৰ্তী প্ৰশ্ন, পনীয়া সোণৰ দেশ বুলি কাক কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অসমক।
অসমক পনীয়া সোণৰ দেশ বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ ৰচক কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, হেম সৰস্বতী। পৰৱৰ্তী প্ৰশ্ন, ৰেলৱে যাত্ৰীবাহী ডবা ক'ত নিৰ্মাণ কৰা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পেৰাম্বুৰ। পৰৱৰ্তী প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত অংশগ্ৰহণ কৰা প্ৰথমখন অসমীয়া ছবি কি আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পুবেৰুণ। পৰৱৰ্তী প্ৰশ্ন, কোনখন চহৰক পূবৰ পোহৰ বুলি কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গুৱাহাটী। গুৱাহাটীক পূবৰ পোহৰ বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, অসমৰ স্বৰাজ দলৰ প্ৰথম সভাপতি কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, তৰুণৰাম ফুকন। পৰৱৰ্তী প্ৰশ্ন, কোনখন চহৰক মন্দিৰ নগৰ বুলি কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ভুৱনেশ্বৰ। ভুৱনেশ্বৰক মন্দিৰ নগৰ বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, নিম্নলিখিত কোনখন অভয়াৰণ্য হাতীৰ বাবে পৰিচিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, পেৰিয়াৰ। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া আলোচনী জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চন্দ্ৰকুমাৰ আগৰৱালা। পৰৱৰ্তী প্ৰশ্ন, মৌৰ্য যুগত শিক্ষাৰ আটাইতকৈ বিখ্যাত কেন্দ্ৰ কোনটো আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, তক্ষশিলা। তক্ষশিলা মৌৰ্য যুগৰ শিক্ষাৰ আটাইতকৈ বিখ্যাত কেন্দ্ৰ আছিল। পৰৱৰ্তী প্ৰশ্ন, বৈশাগু উৎসৱ অসমৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, বড়ো। বড়ো জনগোষ্ঠীয়ে বৈশাগু উৎসৱ পালন কৰে।